পাতত আজিতে যা ছবি মুলি না কাষত মেঘৰ ঘিৰ ঘিৰণি কাগজতে লিখা টিপ্পনী পাহি আহে ৰিক্তময় সোঁত আজি ৰাতি কোলাহৰে মাথো মুক্ত চিয়ৰণি দুপাল দুপালকে সৰিয়হে এইয়া শেষ নিশাৰে জাননি ভাবিছিলোঁ এইজনী বৰ্ণালীৰ দৰে নহ'ব, আমি নিজ ইচ্ছামতেই তাইক নচুৱাব পাৰিম, কিন্তু নাই, মোক চলাবলৈ আৰম্ভ কৰিলেই। কি কৰিলে সুকন্যাই? কাৰ ফোন? লগৰ এজনে ফোন কৰিছে। মই ওলাই যাব লাগিব, এবাৰ মানে অফিচলৈ, কিবা মিটিং এখন আছে। আপুনি মোলৈ যিটো ভইচ ৰেকৰ্ডিং পঠাইছে কেনেকৈ বিশ্বাস কৰিম সেইটো অৰিজিনেল বুলি? আপুনি মোক প্ৰমাণ দিয়ক, তেতিয়াহে বিশ্বাস কৰিম। তোমাৰ অলপ ঘূৰি ফুৰাটো বেছি হোৱা নাইনে? নবোৱাৰী মানুহ এনেদৰে ঘূৰি ফুৰাটো ভাল নেদেখি। এইবাৰ হেনো এখেতে মোক হত্যাৰ চেষ্টা কৰিব। আপোনাক ক'লে আৰু আপুনি বিশ্বাস কৰি ল'লে? মই বিশ্বাস কৰা নাছিলোঁ, কিন্তু তেখেতে অন্য এটা কথাও কৈছে যিটোৱে মোক অশান্তি দি আছে। আচ্ছা, কি কথা? বৰ্ণালীৰ আগত হেনো এখেতৰ জীৱনত আৰু কোনোবা ছোৱালী আছিল। এইটো আকৌ কি ডাঙৰ কথা? থাকিব পাৰে, কিন্তু মানুহজন কোন? আৰু আজি বৰ্ণালীৰ দেউতাকেও মোক লগ কৰিছিল, আৰু এজন মনোৰোগ বিশেষ হৈ গৈও। সুভাষ দা, ইয়াত দেখোন সুভাষ। এনেকৈ গৈ মনে মনে লগ কৰিবলৈ সিহঁতৰ কি কাম ওলাল? তাইক মই এদিকা চৰিত্ৰ বুলি ভবাই নাছিলোঁ। সেয়াও তাইৰ গিৰিয়েকৰ বন্ধুৰ লগ? মা, তুমি ইমান টেনশ্যন কিয় লৈছা? যি হয় ভালৰ কাৰণেই হয়। সন্মান আমাৰ ঘৰৰহে যাব, তই কি ভাল হোৱাৰ কথা কৈছ? সন্মানৰ কথা বাদ দিয়া মা, এয়া আমাৰ কাৰণে এটা সুযোগ। আপুনি এখেতৰ কথা সকলো জানেনে? প্ৰণয়ক বুজাটো টান, মইতো বাদেই আজিলৈকে তাক কোনেও বুজি পোৱা নাই। প্ৰণয় আমাৰ বাবে এক ৰহস্য। কেনেকুৱা ৰহস্য? সি মোৰ বিষয়ে সকলো জানে, কিন্তু মই তাৰ জীৱনৰ বিষয়ে আধাও নাজানো। হ'ব পাৰোঁ, মই তেখেতৰ পত্নী, কিন্তু আজিলৈকে তেখেতক বুজি পোৱা নাই। তথাপিও কি এনেকুৱা ৰহস্য আছে এখেতৰ বিষয়ে যিটো আপোনাৰ বাবেও ৰহস্যজনক? আছে, বহুত আছে। যেনে আজি দুবছৰমান আগৰ পৰা সি প্ৰত্যেক ৰবিবাৰে এখন ঠাইলৈ যায়।
ক'ত যায় কিয় যায় সি মোক আজিলৈকে কোৱা নাই। কি ঠাইৰ কথা কৈছে আপুনি? আৰু কাইলৈতো ৰবিবাৰ। এড্ৰেছটো মই আপোনাক দি দিম, আপুনি ইচ্ছা কৰিলে তাত গৈ উলিয়াব পাৰে। দাদা, বৌ ক'ত? গম নাপাওঁ। আচৰিত, বৌ ক'ত থাকে তই গমেই নাপাওঁ? সেইবোৰ কথা তই মোৰ ঘামাব নালাগে। হ'ব দে, মই ভাল ভাবিহে কথাষাৰ কৈছিলোঁ। তই যদি বেয়া পাইছ আজিৰ পাছত আৰু নকওঁ। কি হল, কি ক'লে প্ৰণয়ে? এতিয়াই দেখুওৱা নাই ৰবা, উপযুক্ত সময়ৰ বাবে অপেক্ষা কৰি আছো। তেনেহলে তই প্ৰণয়ৰ ৰুমত কি কৰিলি? সুকন্যা আহি পাইছে, প্ৰণয়ৰ সন্মুখত তাইক সুধিব গ'লো ক'লৈ গৈছিল, কিন্তু তাইয়ে ক'লে বজাৰলৈ যোৱা বুলি। তই কি ক'লি? কৈছো নহয়, উপযুক্ত সময়ৰ বাবে অপেক্ষা কৰি আছো। আৰু এই উপযুক্ত সময় কেতিয়া আহিব? আহিব। দাদা, ক'ৰবালৈ যাওঁ নেকি? তোক কিয় লাগে? কোন ক'ত যা, তোক কিয় লাগে? তই আজিকালি মোৰ ওপৰত খং কিয় কৰি থাক? ইমান ডাঙৰ হৈছো, তাৰপিছতো ক'ৰবালৈ ওলাই গ'লে তোক বা মাক নোকোৱাকৈ ক'লৈকো নাযাওঁ। মোৰ অলপ কাম আছে, সেইবাবে যাব ওলাইছো। দাদা, বৌয়ে মিছা মাতিছে তোক, বৌ বজাৰলৈ যোৱা নাছিল। মানে? এইখন চা, এইবোৰ কথা তোক ক'বলৈ ভাল নালাগে দেচোন, কিন্তু তই অফিচত যোৱাৰ পাছত বৌ ঘৰতে নাথাকে। ঠিক আছে, ঠিক ঠাকতে গৈ আছে। এতিয়া তুমি কি কোৱা? ক'বতো নোৱাৰি নহয়, কাৰ মনত বা কি চলি আছে। এদিন দুদিনৰ কথা হোৱা হ'লে বেলেগ কথা আছিলে। কিন্তু এয়া প্ৰায়ে হৈ থাকে। এইখন চা, এইবোৰ কথা তোক ক'বলৈ ভাল নালাগে দেচোন, কিন্তু তই অফিচত যোৱাৰ পাছত বৌ ঘৰতে নাথাকে। এদিন দুদিনৰ কথা হোৱা হ'লে বেলেগ কথা আছিলে। কিন্তু এয়া প্ৰায়ে হৈ থাকে।
আমি বৰ লাজ পাইছোঁ প্ৰণয়। নাজানো তই কথাবিলাক কেনেকৈ ল'বি। আৰু সুভাষ, সিটো তোৰ খুব ভাল বন্ধু। কথাবোৰ অলপ চালি জাৰি চাবি, তোৰ ভালৰ কাৰণে কৈছোঁ। ঠিক আছে, ঠিক ট্ৰেকতে গৈ আছে। এতিয়া তুমি কি কোৱা? ক'বতো নোৱাৰি নহয়, কাৰ মনত বা কি চলি আছে। ওলাই নগ'ল নেকি আজি? তুমি ক'ত গৈছিলা? বজাৰলৈ। তুমি মোৰ লগৰ ল'ৰা কাৰোবাক লগ পাইছিলা? নাই পোৱা। মই কি ক'ব খুজিছোঁ তুমি হয়তো ভালদৰে বুজিছা। তাৰমানে আপুনি মোক সন্দেহ কৰিছে। তুমি মোৰ লগৰ ল'ৰা কাৰোবাক লগ পাইছিলা? নাই পোৱা। তুমি বজাৰলৈ গৈছিলা নে সুভাষক লগ কৰিব গৈছিলা? কিয় মনে মনে তাক লগ কৰিবলৈ যোৱা? কেনেকুৱা সম্পৰ্ক আছে তোমালোক দুজনৰ মাজত? মানে আপুনি কি ক'ব খুজিছে? মই কি ক'ব খুজিছোঁ তুমি হয়তো ভালদৰে বুজিছা। তাৰমানে আপুনি মোক সন্দেহ কৰিছে। কেনেকৈ কৰিব পাৰে?
সৃষ্টিৰ বাবে এযুগৰ প্ৰয়োজন, কিন্তু ধ্বংসৰ বাবে এপলক। আমি জীৱনত মান সন্মান অৰ্জন কৰিবলৈ বহু কষ্ট কৰোঁ, কিন্তু আমাৰ এটা সৰু ভুলে সেই সকলো কষ্টপাৰ্জিত সন্মান ধূলিস্যাত কৰি দিব পাৰে। সেয়েহে প্ৰতিটো খোজ জুখি মাখি দিব লাগে। খরা পাতর আজি তে যাব সবি মনি না কাহত মেঘর কে হিরণি মধুবুক্ত সিং।